এখন ট্ৰাকৰ পৰা জব্দ হৈছে ইয়াবা টেবলেট, যাৰ বজাৰ মূল্য 3 কোটি টকাতকৈও অধিক বুলি জনাইছে আমাৰ সাংবাদিকগৰাকীয়ে। কাৰ্বি আংলঙৰ বোকাজানত সোণৰ বিস্কুট জব্দ হোৱাৰ খবৰ আহিছে। এখন নৈশ বাছৰ পৰা জব্দ হৈছে 3টা সোণৰ বিস্কুট। মণিপুৰৰ পৰা গুৱাহাটী অভিমুখী বাছৰ পৰা জব্দ হৈছে 3টা সোণৰ বিস্কুট। নৈশ বাছখনৰ পৰা 497 গ্ৰাম সোণ জব্দ কৰা হৈছে। জব্দকৃত সোণখিনিৰ মূল্য প্ৰায় 25 লাখ টকা। ধৃত ৰমেশ চালামসহ এগৰাকী মহিলাক গ্ৰেপ্তাৰ কৰা হৈছে। দুয়োটা সৰবৰাহকাৰীৰ ঘৰ মণিপুৰত বুলি জানিব পৰা গৈছে। ধাৰাবাহিকে খবৰ জনাইছো। মহানগৰীৰ পিছত এতিয়া কাৰ্বি আংলঙৰ বোকাজানত সোণৰ বিস্কুট জব্দ হৈছে। এখন নৈশ বাছৰ পৰা জব্দ হৈছে 3খন সোণৰ বিস্কুট। মণিপুৰৰ পৰা গুৱাহাটী অভিমুখী বাছৰ পৰা জব্দ হৈছে 3খন সোণৰ বিস্কুট। নৈশ বাছখনৰ পৰা 497 গ্ৰাম সোণ জব্দ হৈছে। জব্দকৃত সোণখিনিৰ বজাৰ মূল্য প্ৰায় 25 লাখ টকা হ'ব বুলি জানিব পৰা গৈছে। ৰমেশ চালামসহ এগৰাকী মহিলাক গ্ৰেপ্তাৰ কৰা হৈছে। দুয়োটা সৰবৰাহকাৰীৰ ঘৰ মণিপুৰত। বজাৰ মূল্য কিমান হ'ব পাৰে? বজাৰ মূল্য এপ্ৰক্সিমেটলি কিমান হ'ব? এইটো পাৰ পিচ 8 লাখ নাকি আনিছিল, ইয়াতে হয়তো বহুত বেছি হ'ব। এক্সেক্টলি ক'বটো তাত হ'ব, এইটো এক্সপাৰ্ট হৈছে। ৰাজ্যত দ্ৰুতগতিত বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ। বিগত 24 ঘণ্টাত ৰাজ্যত 844 গৰাকী কোভিডত পজিটিভ হৈছে। কামৰূপ মহানগৰত 369 গৰাকী কোভিড পজিটিভ হৈছে। বিগত 24 ঘণ্টাত 2 লোকৰ কোভিডত মৃত্যু হোৱাৰো খবৰ। কোভিড আক্ৰান্তৰ হাৰ 2.37%, আৰোগ্যৰ হাৰ 98.36%। উদ্বেগজনকভাৱে ৰাজ্যত এইদৰে বৃদ্ধি পাইছে এতিয়া কোভিডৰ সংক্ৰমণ। 24 ঘণ্টাতে ৰাজ্যত 844 গৰাকী কোভিড পজিটিভ হৈছে। কামৰূপ মহানগৰত 369 জন কোভিড পজিটিভ। বিগত 24 ঘণ্টাত 2 লোকৰ কোভিডত মৃত্যু হোৱাৰো খবৰ। কোভিড আক্ৰান্তৰ হাৰ 2.37%, আৰোগ্যৰ হাৰ 98.36%। দিশপুৰত মুখ্যমন্ত্ৰীৰ জৰুৰী বৈঠক, কোভিড পৰিস্থিতিক লৈ পৰ্যালোচনা বৈঠক। স্বাস্থ্য বিভাগৰ মন্ত্ৰী বিষয়াৰে বৈঠক। মুখ্যমন্ত্ৰীৰ কৰোণাৰ তৃতীয় ঢৌক লৈ উদ্বিগ্ন হৈছে এতিয়া চৰকাৰ। কৰোণাৰ সংক্ৰমণ ৰোধৰ বাবে ল'ব পদক্ষেপ। আজি প্ৰকাশ পাব কৰোণাৰ নতুন SOP। ৰাজ্যত নাই লকডাউনৰ সম্ভাৱনা, অৱশ্যে থাকিব বহু নীতি নিষেধাজ্ঞা। মাঘ বিহুৰ ৰাজহুৱা অনুষ্ঠানক লৈ এতিয়াও অনিশ্চয়তা। 12 জানুৱাৰীলৈ পৰ্যবেক্ষণ কৰিব কোভিড পৰিস্থিতিৰ। কোভিডৰ বাবে পিছুৱাব পাৰে পৌৰসভাৰ নিৰ্বাচনো। কেইবাটাও উদ্বেগজনক খবৰ, কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। এই মুহূৰ্তত মুখ্যমন্ত্ৰীগৰাকীয়ে আজি জৰুৰী বৈঠকতো বহাৰ কথা। কোভিড পৰিস্থিতিক লৈ পৰ্যালোচনা বৈঠক হ'ব। স্বাস্থ্য বিভাগৰ মন্ত্ৰী বিষয়াৰে বৈঠক মুখ্যমন্ত্ৰীৰ। কৰোণাৰ তৃতীয় ঢৌক লৈ ইতিমধ্যে ৰাজ্য চৰকাৰ উদ্বিগ্ন হৈছে। কেন্দ্ৰীয় চৰকাৰে কেতিয়াবাৰ পৰাই সতৰ্কতা অৱলম্বন কৰাৰ বাবে ইতিমধ্যে জাননী প্ৰেৰণ কৰি আহিছে। কৰোণাৰ সংক্ৰমণ ৰোধৰ বাবে পদক্ষেপ ল'ব তেওঁলোকে। আজি প্ৰকাশো পাব কৰোণাৰ নতুন SOP। লকডাউন হোৱাৰ সম্ভাৱনা নাই, অৱশ্যে থাকিব বহু নীতি নিষেধাজ্ঞা। কঠোৰ আইন বলবৎ হ'ব। মাঘ বিহুৰ ৰাজহুৱা অনুষ্ঠানক লৈ এতিয়াও নিশ্চয়তা প্ৰকাশ কৰা নাই। 12 জানুৱাৰীলৈ পৰ্যবেক্ষণ কৰা হ'ব কোভিডৰ পৰিস্থিতি। তাৰপিছতহে এটা সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। কোভিডৰ বাবে পিছুৱাবও পাৰে পৌৰসভাৰ নিৰ্বাচন। দিশপুৰত মুখ্যমন্ত্ৰীৰ জৰুৰী বৈঠক, যিহেতু কোভিড পৰিস্থিতিক লৈ পৰ্যালোচনা কৰা হৈছে। আমি জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিকৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ সংযুক্ত হৈছোঁ। ঋত্বিক কৌশিক, ইতিমধ্যে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে, আপোনাৰ পৰা আৰু জানিব বিচাৰিম। মাঘৰ বিহুক লৈ কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰা হ'ব, যিহেতু ৰাজ্যত দিনক দিনে যি কোভিডৰ আক্ৰান্তৰ সংখ্যা, সেই আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাই আহিছে। আৰু আজি দিনৰ 3:30 বজাত মুখ্যমন্ত্ৰীয়ে সংবাদমেল আয়োজন কৰিছে, আৰু তাতে আশা কৰা হৈছে যে মুখ্যমন্ত্ৰীয়ে নতুন যি পৰিকল্পনা ৰাজ্য চৰকাৰৰ কোভিড ৰোধ কৰাৰ কাৰণে, সেই পৰিকল্পনাসমূহ ৰাজহুৱা কৰিব, নতুন SOP জাৰি কৰিব। আৰু ইতিমধ্যে যোৱাকালি কোৱা হৈছে যে 12 জানুৱাৰীলৈ গোটেই পৰিস্থিতিটো নজৰ ৰখা হ'ব, গোটেই পৰিস্থিতিটো কেনেধৰণে আগবাঢ়ে সেইটো চোৱা হ'ব, আৰু তাৰপিছত যদি প্ৰয়োজন হয় নতুন যি
এছঅপি আছে, সেই এছঅপি প্ৰদান কৰা হ'ব। আৰু আজি দিনৰ 3:30 বজাত মুখ্যমন্ত্ৰীয়ে সংবাদমেল আয়োজন কৰিছে, আৰু সেই সংবাদমেলতে হয়তো নতুন যি নীতি নিৰ্দেশনা, সেই নতুন নীতি নিৰ্দেশনা দিয়া হ'ব। আৰু আগতে ইয়াত কোৱা হৈছে, বাৰু চৰকাৰৰ ফালৰ পৰা কোৱা হৈছে যে যি নাইট কাৰ্ফিউ আছে, সেই নাইট কাৰ্ফিউৰ সময়সীমা বৃদ্ধি পাব পাৰে। তাৰ সমান্তৰালভাৱে হোটেল ৰেষ্টুৰেণ্টসমূহত যি গ্ৰাহকৰ সংখ্যা 50% কৰাৰ সম্ভাৱনা আছে, তেনেধৰণে যাত্ৰীবাহী যিসমূহ যান বাহন আছে, সেই যান বাহনসমূহত ক্ষেত্ৰতো কিছু নীতি নিৰ্দেশনা দিয়াৰ সম্ভাৱনা আছে। এনেধৰণে এতিয়া বহু সম্ভাৱনাৰ কথা কোৱা হৈছে। আৰু আজি দিনৰ 3:30 বজাত মুখ্যমন্ত্ৰীয়ে যি সংবাদমেল আয়োজন কৰিব, হয়তো তাতেই নতুন এছঅপি প্ৰকাশ কৰিব। নিশ্চয় ঋতিক কৌশিক, আৰু শিক্ষা বিভাগৰ ক্ষেত্ৰত যিহেতু এতিয়া আমি দেখিছোঁ 15-18 বছৰৰ ছাত্ৰ ছাত্ৰীসকলক ড'জ দিয়া হৈছে, ভেকচিন দিয়া হৈছে, গতিকে শিক্ষাৰ ক্ষেত্ৰত আৰু প্ৰত্যেকে দেখিবলৈ পোৱা যায় এছঅপিখন বলবৎ হোৱাৰ লগে লগে আমি শিক্ষাৰ বিভাগটো বা শিক্ষাৰ ছাত্ৰ ছাত্ৰীসকলক হঠাৎ তেওঁলোকৰ স্কুলসমূহ বন্ধ কৰি দিয়া হয়, তেনেকুৱা ক্ষেত্ৰতো কিবা ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিব পৰাৰ সম্ভাৱনা আছে নিশ্চয়? নিশ্চয়ভাৱে কালি মুখ্যমন্ত্ৰীগৰাকীয়ে এটা কথা উল্লেখ কৰিছে যে যিসকল ছাত্ৰ ছাত্ৰীয়ে 15-18 বছৰ ভেকচিন লৈছে, তেওঁলোকৰ ক্ষেত্ৰত কিছু তেওঁলোকে বিদ্যালয় বা মহাবিদ্যালয় যাব পাৰিব। কিন্তু তাৰ তলৰখিনি যি 14 বছৰলৈকে আছে, এই ক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব এতিয়ালৈকে সেইটো স্পষ্ট হোৱা নাই। আৰু হয়তো আজি এই বিষয়টোতো মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাইজক জনাব যে কি ধৰণে তেওঁলোকে চিন্তা চৰ্চা কৰিছে। কাৰণ 15-18 বছৰলৈকে যিসকল ছাত্ৰ ছাত্ৰী আছে, যিসকল কিশোৰ কিশোৰী আছে, তেওঁলোকক 9 জানুৱাৰীৰ ভিতৰত ৰাজ্যজুৰি গোটেই প্ৰথম পালি ভেকচিন দি সম্পূৰ্ণ কৰাৰ কথা ৰাজ্য চৰকাৰৰ স্বাস্থ্য বিভাগে ঘোষণা কৰিছে। আৰু ইতিমধ্যে সেই যি ভেকচিনেশ্যন ড্ৰাইভ, সেই ভেকচিনেশ্যন ড্ৰাইভ চলি আছে। আৰু 10 জানুৱাৰীৰ পৰা তৃতীয় পালি যি ড'জ, বুষ্টাৰ ড'জ আছে, সেই বুষ্টাৰ ড'জ 60 ঊৰ্ধৰ লোক আৰু যি ফ্ৰণ্টলাইন ৱৰ্কাৰ আছে তেওঁলোকক দিব। আৰু এই ক্ষেত্ৰত কৈ আছে যিসকলে 2টা ভেকচিন লৈছে তেওঁলোকে কাৰ্যালয় হওক বা আন যিসমূহ যিসকলে নিজৰ নিজৰ কৰ্মস্থলী তেওঁলোকে যাব পাৰিব। আৰু এই ক্ষেত্ৰত আজি 3:30টালৈ আমি ৰ'ব লাগিব যে তাত কি ধৰণে গোটেই বিষয়বোৰ ৰাজ্য চৰকাৰে ঘোষণা কৰে। নিশ্চয় ঋতিক কৌশিক, আপুনি যিহেতু গোটেই কথাখিনি দৃষ্টিনিবদ্ধ ৰাখিছে, এটা কথা আমি নিশ্চয় নুই কৰিব নোৱাৰোঁ। এসপ্তাহৰ অন্তৰালত সিদিনাখন মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল আমি বৰ বিশেষকৈ এটা চিন্তা কৰিব নালাগে, কিন্তু সকলো সাৱধান হৈ থাকিব লাগে। আৰু তাৰ পাছতে এসপ্তাহৰ অন্তৰালত এতিয়া এটা জৰুৰী বৈঠক, অৰ্থাৎ পৰিস্থিতি বহুত দ্ৰুপদ্ৰূপে এতিয়া বেয়ালৈ ঢাল খাইছে, গতিকে আৰু বেছি কঠোৰ হ'ব পাৰে হয়তো এইবাৰৰ এছঅপিখনত, 3:30 বজাৰ এছঅপিখনত। নিশ্চিতভাৱে কঠোৰ হ'ব পাৰে গোটেই নতুন এছঅপিখন, বহু নীতি নিৰ্দেশনা আৰু আহিব পাৰে, বাধ্যবাধকতা আৰু ৰাজ্য চৰকাৰে দিব পাৰে। কাৰণ আমি যদি চাওঁ নতুন বছৰটো আৰম্ভণিৰ সময়ছোৱাতেই ক'ভিডৰ যি আক্ৰান্তৰ সংখ্যা, সেই আক্ৰান্ত সংখ্যা বৃদ্ধি পাইছে। যি বিগত সপ্তাহটোৰ যদি ডিচেম্বৰ মাহত চাওঁ, সেই সময়ছোৱাত ৰাজ্য চৰকাৰ হওক বা স্বাস্থ্য বিভাগে কৈছে যে তেওঁলোকে সাজু আছে, অসমত যি আক্ৰান্তৰ সংখ্যা, সেই আক্ৰান্তৰ সংখ্যা হ্ৰাস পাইছে, ৰাজ্যজুৰি গোটেই আক্ৰান্তৰ সংখ্যা হ্ৰাস পাইছে। কিন্তু যোৱাকালি যদিও চাওঁ বা পৰহিৰ কথা যদিও কওঁ, গোটেই ৰাজ্যজুৰি 591 গৰাকী আক্ৰান্ত হৈছিল। তাত গুৱাহাটীতে আছিল 279 গৰাকী আক্ৰান্তৰ সংখ্যা, আৰু 4 গৰাকী 24 ঘণ্টাৰ ভিতৰত তাত মৃত্যু সাৱটিছিল। আৰু এনেধৰণে যেতিয়া বৃদ্ধি পাই আহিছে, হয়তো ৰাজ্য চৰকাৰে এতিয়া চিন্তা কৰিবলগীয়া পৰিস্থিতি হৈছে যে কেনেধৰণে এই আকৌ সংক্ৰমণটো, গণসংক্ৰমণ ৰোধ কৰিব পাৰে। আৰু এই ক্ষেত্ৰত ৰাজ্য চৰকাৰে স্পষ্টভাৱে এটা কথা কৈছে যে সম্পূৰ্ণ লকডাউন নহয়। আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি হয়তো আমি ক'ব পাৰোঁ যে আজি নৈশ যি কাৰ্ফিউ আছে, সেই নৈশ কাৰ্ফিউৰ সময়সীমা বৃদ্ধি কৰিব পাৰে, বা তেনেধৰণে পূৰ্বেও যিসমূহ কৈছিল বজাৰসমূহত গ্ৰাহকৰ সংখ্যা নিয়ন্ত্ৰণ বা ৰেষ্টুৰেণ্ট হোটেলসমূহত গ্ৰাহকৰ সংখ্যা নিয়ন্ত্ৰণ, এনেধৰণৰ নতুন নতুন কঠোৰ যি নীতি নিৰ্দেশনা, সেই নীতি নিৰ্দেশনা আহিব পাৰে। নিশ্চয়। আৰু শেষত আৰু এটা কথা জানিব বিচাৰিম ঋতিক কৌশিক, যিহেতু গ্ৰন্থমেলাৰ কথা পাতি থকা হৈছিল, গ্ৰন্থমেলাক 9 তাৰিখলৈকে চলিব, গতিকে তাৰ আগতে কেনেধৰণৰ ব্যৱস্থা এতিয়া লোৱা হৈছে, যিহেতু তেওঁলোকে কিছু কঠোৰ হ'ম বুলি কৈছিল গ্ৰন্থমেলাৰ ক্ষেত্ৰত, সেই সন্দৰ্ভত কিবা তথ্য আপোনাৰ পৰা জানিব বিচাৰিম। চাওক, গ্ৰন্থমেলাৰ ক্ষেত্ৰত যি প্ৰশাসন পৰিষদ আৰু তেওঁলোকে
এবাৰ পাতিছে আৰু তাত দেখা গৈছে যে যিসকল গ্ৰন্থপ্ৰেমী আছে গ্ৰন্থপ্ৰেমীৰ সংখ্যাও তাত বৃদ্ধি পাইছে আৰু এই ক্ষেত্ৰত আমিও নজৰ ৰাখিছোঁ যে তাত সেই বিষয়ত কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিছে যিসকল গ্ৰন্থপ্ৰেমী তাত গৈছে তাত মাস্ক পৰিধান কৰিছে নাই আৰু এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ এইখিনি কথা আপুনি ফহি আমাক জনালে যিহেতু দিছপুৰত আজি মুখ্যমন্ত্ৰীৰ এখন জৰুৰী বৈঠক 3:30 বজালৈ আমি অপেক্ষা কৰিব লাগিব আৰু সেই 3:30 বজাৰ বৈঠকখনৰ পিছতে এখন SOP প্ৰকাশ পাব যিখন SOPক লৈ এতিয়া সমগ্ৰ ৰাজ্যবাসীয়ে এতিয়া বাট চাই আছে সেই SOPখন যথেষ্ট কঠোৰ হ'ব বুলি ৰাজ্য চৰকাৰে ইতিমধ্যে কৈছে কিন্তু এটা কথা স্পষ্ট আমাৰ সাংবাদিকগৰাকীয়েও জনাইছে লকডাউন নহয় কিন্তু তাৰ বাহিৰে যথেষ্ট বেছি কঠোৰ হ'ব তাৰ সামগ্ৰিক SOPখনত থাকিব বলবৎ হ'ব নীতি নিয়মসমূহ তাকে লৈ এতিয়া উদ্বিগ্ন হৈছে ৰাজ্য চৰকাৰ আৰু লগতে বাট চাই আছে ৰাজ্যবাসীয়েও আমি জনাই যাম নিউজ 18ৰ দৰ্শকক প্ৰতিটো খবৰ।